হয় স্বাধীন অসমৰ সপোন দেখি এসময়ত আলফাত যোগদান কৰা এগৰাকী যি আলফা সদস্য আলফা সদস্যৰ এতিয়া দুৰৱস্থা এসাঁজ খাই এসাঁজ লহলে থাকিবলগীয়া হৈছে সেই আলফা সদস্য গৰাকীয়ে কাৰণ স্বাধীন অসমৰ সপোন দেখি এসময়ত আলফাত যোগদান কৰিছিল আৰু আশী নব্বৈ দশকৰ সেই আলফাত যোগদান কৰা সেইগৰাকী আজি সদস্য আজি দুৰৱস্থাই দেখা দিছে জৰাজীৰ্ণ বাসগৃহত তেখেতে এসাঁজ খাই এসাঁজ লঘণে আছে আৰু এই মুহূৰ্তত মই বা তিহু মহকুমাৰ অন্তৰ্গত এই বামুণবুড়ীৰ এই নিতুল শৰ্মা নামৰ যিগৰাকী এসময়ৰ আলফা নেতা আছিলে সেই আলফা নেতাগৰাকীৰ বাসগৃহত বৰ্তমান উপস্থিত আছোঁ আৰু এসময়ত বৰ্তমানৰ সাংসদ নৱ কুমাৰ স শৰণীয়াৰ সতীৰ্থ আছিলে এই নিতুল শৰ্মা আৰু আজি নিতুল শৰ্মাই দুৰ্বিসহ জীৱন অতিবাহিত কৰিবলগীয়া হৈছে আৰু কেমেৰা পাৰ্চন ৰূপমে পোনপটীয়াভাৱে দেখুৱাইছে এইগৰাকী হৈছে এক সময়ৰ আশী নব্বৈ দশকৰ এগৰাকী আলফা কেদাৰ আৰু এইগৰাকী আলফা কেডাৰে স্বাধীন অসমৰ সপোন দেখি আলফাত যোগদান কৰিছিল আৰু ইয়াৰ পিছতে তেখেতে তিনিবাৰকৈ জেলৰ ভাত খাবলগীয়া হৈছিল আৰু চতুৰ্থবাৰ তেখেতে তামুলপুৰ আৰক্ষী থানাত আত্মসমৰ্পণ কৰি তেখেতে আজি এই ঘৰখনত এই জৰাজীৰ্ণ যিটো বাসগৃহ বাসগৃহতে এতিয়া জীৱন নিৰ্বাহ কৰি আছে মই প্ৰথমতে তেখেতৰ পৰা কিছু মন্তব্য জানিব খুজিম কেতিয়া আলফাত যোগদান কৰিছিল আৰু কিয় আলফা লৈ গৈছিল আপুনি নাই মই ঊনৈশশ নব্বৈ চনত যেতিয়া বিভিন্ন প্ৰচাৰ হ'লতো ডেকচিনৰ গতিকে ময়ো উদ্বুদ্ধ হ'লোঁ তেতিয়া ডেকা ল'ৰা গাৰ বয়স হেৰি ভাল বেমাৰ আজাৰ নাই গতিকে সেই সূত্ৰে লাহে লাহে গুচি গ'লো আৰু লগ পাইছিল পাইছো মই প্ৰায়ভাগকে লগ পাইছোঁ কিন্তু নামকেইটা ক'বচোন নাই এতিয়া মনত নাই মোৰ বেছিভাগ কিন্তু হীৰা হলৰ নাম মোৰ আৰু একদম মানে সহায় বা নাছিলোঁ মই তাৰে পিছত পাইছো দিয়ক মেকিঅমকো লগ পাইছো ক'ত লৈছিল মই আধা প্ৰশিক্ষণৰ পৰা ওলাই গুচি আহিছো তাৰমানে আমাৰ ভূটানতে হৈছিল প্ৰশিক্ষণ বেছিভাগ তাতে মই কিছুদিন থকাৰ পিছত মই ওলাই গুচি আহিছোঁ নলোঁ পৰে পৰে পঢ়ে মোৰ লগত নাই বুলিলে চল্লিছজনমান সতীৰ্থ আমাৰ এই বাক্সা আৰু নলবাৰী জিলাত মাৰা গৈছিল মোৰ লগৰ সতীৰ্থ বাক্সা আৰু নলবাৰী জিলাত

নিৰান্নব্বৈ দুহেজাৰ আত্মসমৰ্পন কৰাৰ পিছত এই দুই হাজাৰকে ভেটিত ভাত্তা দিছিল তাৰপিছত এটা এক বছৰ দিছিল এক বছৰৰ পিছত একো নাই ঘৰ পাইছে শৌচালয় পাইছে একো নাই এই নিজৰ হেৰি আমাৰ ঘৰৰ হেৰিটি বানাই বানাইছোঁ আৰু তাই মেঘাত কাম কৰি অলপ পইচা জমাইছিলতো মোটামুটি আঠ দহ হাজাৰ মানকে পাইছিল প্ৰথম অৱস্থাত তাৰপিছত সেনেকে এখনি পাইকে থৈ দিছোঁ আপুনি কিয় আলফাত কিয় যোগদান কৰিছিল স্বাধীন অসমৰ সপোন কৰি ৰাখিছিল আপুনি সেইটো আৰু সেই সময়ৰ নিয়ম সময়ৰ তাগিদা আছিল বহুতে গেছি দুখু সংযুক্ত মুক্তি বাহিনীৰ নিয়ম নীতি এনে কিতাপ পাতিগিলা পঢ়িলোঁ পঢ়ি উঠি গুচি তেতিয়া কি পঢ়ি আছিল আপুনি কি পঢ়ি থকা সময়ত গৈছিল নাই মই হাই ছেকেণ্ডেৰী পাছ কৰাৰ পিছত গৈছোঁ নব্বৈত হাই ছেকেণ্ডেৰী পাছ কৰিছোঁ তাৰ পিছতহে গৈছোঁ কোনে লৈ গৈছিল আপোনাক আছিল দেখিলাম মৰিল আলফাৰ এনে কি কি কাম কৰিছিল আপুনি আলফাৰ কামাৰ বেলেগ একো নাই আমি তাৰে দুটা গ্ৰুপ আছেতো এটা পলিটিকেল গ্ৰুপ

হয় ৰূপমে দেখুৱাইছে এইগৰাকীয়ে একাল যি নব্বৈ আশী দশকৰ এইগৰাকী আলফা কেডাৰ আছিলে আৰু স্বাধীন অসমৰ সপোন দেখি যিহেতু এইগৰাকী নিতুল শৰ্মা নামৰ এই লোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰি আলফাত যোগদান কৰিছিল আৰু ভূটানত কিন্তু প্ৰশিক্ষণো লৈছিল হয় নিশ্চিতভাৱে ক'ব লাগিব কাৰণ যিহেতু মই টিহু মহকুমাৰ অন্তৰ্গত বামুণবুড়ীৰ এই নিতুল শৰ্মা নামৰ এক সময়ৰ যিগৰাকী আলফা কেডাৰ আছিল আলফা কেডাৰগৰাকীৰ এই বাসগৃহত উপস্থিত আছোঁ আৰু এতিয়া তেখেতে দুৰ্বৃহ জীৱন অতিবাহিত কৰিব লগা হৈছে কাৰণ এটা সময়ত যিহেতু সেনা আৰক্ষীৰ অত্যাচাৰ কৰিছিল আৰু সেই এতিয়া তেখেতে অসুখী হৈছে এতিয়া ঘৰৰ এছিয়াৰতে তেখেতে বহি থাকিব লাগে কোনো একো কাম কৰিব নোৱাৰে আৰু এখেতে যি বৰ্তমানৰ সাংসদ নৱ কুমাৰ শৰণীয়াৰ সৈতেও তেখেতে একেলগে আছিলে আলফাত কিন্তু এতিয়া নৱ কুমাৰ শৰণীয়ে কওক বা বহু এতিয়া সতীৰ্থ এখেত সতীৰ্থ কিন্তু বিলাসী জীৱন যাপন কৰি আছে কিন্তু আজি এখেতৰ খবৰ ল'বলৈ কিন্তু কাৰো সময় নাই